নমস্কাৰ সকলোকে পুংখানুপুংখ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আসাম হিষ্ট্ৰীৰ আহোম কিংডমৰ ওপৰত আলোচনা কৰি আছিলোঁ। এতিয়ালৈকে আমাৰ তিনিটা পাৰ্ট কভাৰ কৰা হৈছে। তিনিটা পাৰ্টত আমি এতিয়ালৈকে 13জন ৰজাৰ বিষয়ে আলোচনা কৰিলোঁ। আজি আমি বিশেষকৈ ৰুদ্ৰ সিংহ আৰু তেওঁৰ 4জন পুত্ৰ যোনজন ৰজা আছিলে তেওঁলোকৰ বিষয়ে আলোচনা কৰিম। এতিয়া আমি লাষ্ট দিছোঁ পাৰ্ট 3ত আমি আলোচনা কৰিছোঁ, তেতিয়া আমি গম পাইছোঁ যে জয়মতী আৰু গদাধৰ সিংহ বা গদাপাণিৰ দুজন ল'ৰা আছিলে, লাই আৰু লেচাই। ঠিক আছে, ত' লাই ৰুদ্ৰসিংহ নাম লৈ পেলাই নেক্সট ৰজা হৈছিলে। ঠিক আছে, ত' ইয়াতে এই লেচাই যদিও ৰজা হোৱা নাছিলে কিন্তু এটা বহুত ডাঙৰ ৰোল প্লে' কৰিছিলে এই গোটেই আহোম বুৰঞ্জীত। এইটো আমি অলপ পিছত গম পাম লেচাই কিহৰ কাৰণে ডাঙৰ এটা ৰোল প্লে কৰিছিলে। ঠিক আছে, এতিয়া প্ৰথমতে আহিব ৰুদ্ৰসিংহৰ যিটো আহোম নেম বা টাই নেম সুখ্ৰামফাৰটো আমি কেনেকৈ মনত ৰাখিব পাৰোঁ। যিহেতু ৰুদ্ৰসিংহ এজন বহুত ফেমাছ ৰজা আছিলে, তেখেতক আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ নৃপতি বুলি কোৱা হয়। আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ নৃপতি আছিল, গতিকে তেখেতৰ টাই নেমটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে। যেনেকৈ গদাপাণিৰ নামটো সুপাতফা বহুত ফেমাছ নাম আছিলে। ঠিক আছে, তো আমি এই নামটো কেনেকৈ মনত ৰাখিব পাৰোঁ। ইয়াতে মই এটা ট্ৰিক্স লগাইছোঁ, ট্ৰিক্স মানে দুটা নাম লিংক কৰিছোঁ। ঠিক আছে, সুখাম্ফা আমি অলৰেডি ডিছকাছ কৰি আহিছোঁ, সুখাম্ফা যাক খুৰা ৰজা বুলি কয়। ঠিক আছে, এই সুখাম্ফাৰ লগত প্ৰায় মিল আছে সুখ্ৰামফা যাক নাম ৰুদ্ৰসিংহ। ঠিক আছে, তো ইয়াতে ভালকৈ যদি আমি চাওঁ অসমীয়া নামকেইটা, খৰ প্ৰা খৰ প্ৰা খুৰা ৰজা, আৰু খত ৰকাৰ আছে, ৰত মানে ৰুদ্ৰসিংহ। ঠিক আছে, দুটা নাম ছেম হয় প্ৰায়, সুখাম্ফা আৰু সুখ্ৰামফা। সুখাম্ফাৰ খৰ প্ৰা খুৰা ৰজা যোনে 51 বছৰ শাসন কৰিছিল, যিটো লংগেষ্ট ডিউৰেশ্যন হয় ৰজা হৈ থকা আহোম স্বৰ্গদেউসকলৰ ভিতৰত। ঠিক তেনেকৈ ৰুদ্ৰসিংহ হ'ল শ্ৰেষ্ঠ নৃপতি আৰু তেখেতৰ নাম হ'ল সুখ্ৰামফা, খত ৰকাৰ, ৰৰ পৰা ৰুদ্ৰসিংহ। ঠিক আছে, তো সেনেকৈ মই আৰু দুটামান গ্ৰুপ তেনেকৈ বনোৱাই থোৱা আছে, কিন্তু এতিয়ালৈকে যিহেতু আমি কভাৰ কৰা নাই প্ৰমত্ত সিংহ, লক্ষ্মী সিংহ, ৰাজেশ্বৰ সিংহ, গতিকে আমি সেইখিনি পঢ়া সময়ত আমি এইকেইটা নামো এনেকৈ লিংক কৰিম। ঠিক আছে, যাৰ দ্বাৰা মানে কি হ'ব, আমাৰ পৰীক্ষাত মানে ক্লেছ নহয়, যেতিয়া মানে মনত আনিবলৈ আমাৰ সুবিধা হ'ব। ঠিক আছে, এতিয়া ৰুদ্ৰসিংহ লাই ৰুদ্ৰসিংহ নাম লৈ পেলাই ৰজা হ'ল। এতিয়া তেখেতে প্ৰথম এটা বহুত ভাল কাম এটা কৰিলে, সেইটো নিজৰ মাতৃৰ স্মৃতিত জয়দৌল আৰু জয়সাগৰ পুখুৰী খন্দোৱালে। জয়দৌল বনোৱালে, জয়সাগৰ পুখুৰী খন্দোৱালে। ঠিক আছে, এতিয়া এই যিহেতু এইটো মই হাইলাইট কৰি থৈছোঁ, এটা ৰাউণ্ড ব্লক বনাই থৈছোঁ, সুধিব পাৰে জয়দৌল বা জয়সাগৰ পুখুৰী ৰিলেটেড কুৱেশ্যন। জয় বুলি কোৱাৰ লগে লগে মনত আনিব লাগিব জয়মতী লিংক হৈ আছে, জয় মানে জয়মতী লিংক হৈ আছে, আৰু জয়মতীৰ স্মৃতিত কিন্তু জয়মতীৰ পুত্ৰই বনাইছিলে, সেই বস্তুটো মনত ৰাখিলে হ'ল। জয়মতীৰ নামত জয়দৌল আৰু জয়সাগৰ পুখুৰী কোনে বনাইছিলে, জয়মতীৰ পুত্ৰই বনাইছিলে। পুত্ৰ কোন আছিলে, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ ৰৰ পৰা এফালে খৰক্ষ সুখ্ৰামফা নহ'লে ৰুদ্ৰসিংহ। ঠিক আছে, আৰু তেখেতে নতুন ৰাজধানী শিফ্ট কৰিছিলে, ৰংপুৰলৈ নিছিলে। ঠিক আছে, নতুন ৰাজধানী ৰংপুৰলৈ শিফ্ট কৰিছিলে, আৰু ৰংপুৰত তেখেতে কাঠেৰে আৰু বাঁহেৰে ৰংঘৰ আৰু কাৰেংঘৰ বনাইছিলে। ঠিক আছে, কিন্তু এতিয়া সেই ৰংঘৰ আৰু কাৰেংঘৰ আমি দেখা ৰংঘৰ কাৰেংঘৰ নহয়, সেয়া আছিলে কাঠেৰে আৰু বাঁহেৰে বনাইছিলে। ঠিক আছে, তো এতিয়া এই ৰাজধানীৰ লগত লিংক কৰি পেলাই আমি এটা পইণ্ট ভালকৈ চাই লোৱাটো বহুত দৰকাৰী। চুকাফাই ৰাজধানী আহোম ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিলে, তেখেতে ৰাজধানী পাতিছিলে চৰাইদেউ। নেক্সট চুদাংফা বামুণী কোঁৱৰে শিফ্ট কৰিছিলে চৰগুৱালৈকে। নেক্সট চুহুংমুং দিহিঙীয়া ৰজাই শিফ্ট কৰিছিলে বকতালৈকে। নেক্সট চুকলেংমুং বা গড়গঞা ৰজাই শিফ্ট কৰিছিলে গড়গাঁৱলৈ। নেক্সট চুপাতফা বা গদাধৰ সিংহই শিফ্ট কৰিছিলে বৰকলালৈকে।
ঠিক আছে, এই বৰকলা খালি নতুন শিফট কৰা জেগাখন মই লাষ্ট মানে যিটো পাৰ্টত কভাৰ কৰা হোৱা নাছিলে সেইটো মই একেলগে কৈ দিছোঁ। গদাধৰ সিংহই নিজৰ ৰাজধানী শিফট কৰিছিলে বৰকলালৈ আৰু বৰকলা জেগাখন আছিলে গড়গাঁৱৰ ওচৰত, ঠিক আছে। নেক্সট ৰুদ্ৰ সিংহই শিফট কৰিছিলে ৰংপুৰলৈ আৰু গৰীনাথ সিংহই মোৱামৰীয়া বিদ্ৰোহৰ সময়ত যোৰহাটলৈ শিফট কৰিছিলে। এই 7খন কেপিটেল আমি মনত ৰখাটো উচিত। নেক্সট এটা ডাঙৰ কণ্ট্ৰিবিউচন হ'ল নামডাঙৰ শিলৰ সাঁকো, ঠিক আছে। তো এই তিনিটা বস্তু আমি ভালকৈ মনত ৰখাটো দৰকাৰী। জয়দৌল মাতৃৰ স্মৃতিত, জয়সাগৰ পুখুৰী মাতৃৰ স্মৃতিত, আৰু এটা হ'ল নামডাঙৰ শিলৰ সাঁকো। এই নামডাঙৰ শিলৰ সাঁকোটো আজিও সাঁথৰ। ইমান ডাঙৰ এটা শিল নগা পাহাৰৰ পৰা আনি পেলাই বনাইছিলে। এই সাঁকোখন এতিয়াও আমাৰ নেশ্যনেল হাইৱেৰ এটা পাৰ্ট হয়, এতিয়াও বস্তুটো আমাৰ সাঁথৰ হৈ আছে যে কেনেকৈ ইমান ডাঙৰ শিল ইমান দূৰৰ পৰা কেনেকৈ ইমান ডাঙৰ আনিলে, ঠিক আছে। তাৰোপৰি এটা ডাঙৰ এটা হেৰি আছে, বিহুক ৰাজকীয় মৰ্যাদা প্ৰদান কৰা হৈছিলে ৰুদ্ৰসিংহৰ সময়ত। নতুন ৰাজধানী ৰংপুৰটো কৰা হৈছে অলৰেডি। তাৰপিছত তেখেতৰ ইমানখিনি কণ্ট্ৰিবিউচনৰ কাৰণে তেখেতক আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ নৃপতি বুলি কোৱা হয়, ঠিক আছে। আৰু এটা পইণ্ট হৈ গ'ল, তেখেতৰ দিনতে মানে আহোম আৰু জয়ন্তীয়া এই কছাৰী আৰু জয়ন্তীয়াসকলে, কছাৰী ৰাজ্য আৰু জয়ন্তীয়া ৰাজ্যৰ ৰজাসকলে মিলি পেলাই আহোম ৰাজ্যক এটেক কৰিব বিচাৰিছিলে, কিন্তু সফল হ'ব পৰা নাছিলে। পিছত তেওঁলোকে আহি শৰণ মানে তেওঁৰ চৰণত হেৰি ল'লে। তো সেইকাৰণে তেওঁলোকক থাপিত সঞ্চিত ৰজা বুলি কোৱা হয় তেতিয়াৰ পৰা কছাৰীসকল। তাৰ আগতেও হৈছিলে থাপিত সঞ্চিত, কিন্তু এই ৰুদ্ৰসিংহৰ সময়তো কছাৰী আৰু জয়ন্তীয়া মানে একেলগে কৰা ৰণটো বিফল হৈছিলে, ঠিক আছে। তাৰপিছতে এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল, ৰুদ্ৰসিংহই নতুন খেল আৰু পদবীৰ সৃষ্টি কৰিছিল। এই পইণ্টটোৰ কাৰণে মানে বিশেষকৈ এক্সাম পইণ্ট অফ ভিউৰ পৰা এই পইণ্টকেইটা বহুত ইম্পৰ্টেণ্ট হয়। নতুন খেল আৰু নতুন পদবী সৃষ্টি কৰিছিলে ৰুদ্ৰসিংহই। তাৰ আগতে অকণমান মই মনত পেলাই দিওঁ, চুহুংমুঙৰ দিনত তিনিটা পোষ্ট ক্ৰিয়েট কৰা হৈছিলে, বৰপাত্ৰ গোহাঁই, মৰঙী খোৱা গোহাঁই আৰু শদিয়া খোৱা গোহাঁই। প্ৰতাপ সিংহ চুচেংফাৰ দিনত বৰফুকন আৰু বৰবৰুৱা পদকেইটা ক্ৰিয়েট কৰা হৈছিলে। তাৰপিছত আৰু এটা পোষ্ট আছিলে, সেইটো মই মোৰ পাঠকেইটাত মানে ইনক্লুড কৰা নহ'ল। শলাল গোহাঁই পোষ্টটো ক্ৰিয়েট কৰা হৈছিল চুখামফাৰ দিনত, ঠিক আছে, শলাল গোহাঁই। নেক্সট এই নতুন খেল আৰু পদবী, এই পইণ্টটো ইম্পৰ্টেণ্ট, নতুন খেল আৰু পদবী ৰুদ্ৰসিংহৰ লগত লিংক হৈ আছে, ঠিক আছে। এইটো ভালকৈ চালে আমি গম পাম নতুন খেলনো কি কি ক্ৰিয়েট কৰিছিলে। পাঁচটা দহটা পোষ্ট, পাঁচটা পদবী, পাঁচটা খেল, একদম ইম্পৰ্টেণ্ট হয়, ঠিক আছে। এতিয়া পাঁচটা বৰুৱা পদবী, কিন্তু এই যিকেইটা পদবী আছিলে, পদবীটো মানে ধৰক ইংলিছত আহিলে অফিচাৰ বুলি আহিব চাগে, অফিচিয়েল বা অফিচাৰ, আৰু খেলটো খেল বুলি আহিব, কিন্তু কে এইচ ই এল বুলি আহিব, ঠিক আছে। তো পদবীকেইটা আছিলে খত্ৰিয়া বৰুৱা, গায়ন বৰুৱা, হেনচুৱা বৰুৱা, কুকুৰাচোৱা বৰুৱা, বেজবৰুৱা। তো মই এনেকৈ গ্ৰুপ বনাই থৈছোঁ, খত্ৰিয়া সংস্কৃতিৰ লগত ৰিলেটেড খত্ৰিয়া বৰুৱা আৰু গায়ন বৰুৱা, জীৱ জন্তুক চোৱা চিতাক লৈ পেলাই ৰিলেটেড হেনচুৱা বৰুৱা, কুকুৰাচোৱা বৰুৱা, হেন চৰাই থাকে, হেনচুৱা বৰুৱা, কুকুৰাচোৱা বৰুৱা। ঠিক তেনেকৈ বেজ বুলি ক'লে আমি গম পাওঁ, বেজ যোনে চোৱা চিতা কৰে, দিন বাৰ চোৱা চিতা কৰে, বেজ বৰুৱা। ঠিক তেনেকৈ পাঁচটা খেল, বৈৰাগী, খাউণ্ড, কটকী, দলৈ আৰু কাকতি। কটকী আৰু কাকতি প্ৰায় ক ক দি যায়। নেক্সট দলৈ, খাউণ্ড আৰু বৈৰাগী। কিন্তু এইকেইটা বাৰু আমি অকণমান চালেই গম পাওঁ, সত্ৰীয়া মানে সত্ৰীয়া নৃত্য বা সেইখিনি চোৱা চিতা কৰাৰ কাৰণে, গায়ন বায়ন ভাওনা ৰিলেটেড হয়, হেনচোৱা চৰাই হ'ল, কুকুৰা চৰাই হ'ল, বেজ বৰুৱা বেজ মানে চোৱা চিতা কৰা এষ্ট্ৰলজাৰ নিচিনা। ঠিক তেনেকৈ এইকেইটা খেলৰনো মানে ৰেচপনচিবিলিটি কি আছিলে, ঠিক আছে। সেই কুৱেশ্যনটো কেতিয়াবা আহে যে বৈৰাগীৰ মানে মেইন দায়িত্ব কি, খাউণ্ডৰ দায়িত্ব কি, কটকীৰ দায়িত্ব কি, দলৈৰ দায়িত্ব কি, কাকতিৰ দায়িত্ব কি। সেই দায়িত্বকেইটা চাবৰ কাৰণে আমি এইখন শ্লাইড চাব লাগিব।
The Khels created by Rudra Singha. Kakoti asile treasury officer. ঠিক আছে কাকতি হল ট্রেজারি অফিসার কটকি হল রয়্যাল মেসেঞ্জার দুটা অকমান একে একে হয় সেখানে মানে একেলেগে রাখিছো ঠিক আছে কটকি বলি কলে আমার রয়্যাল মেসেঞ্জারটো মনত আহিব কিন্তু কটকি তো রয়্যাল মেসেঞ্জার হয় কিন্তু কাকতি জন মানে ট্রেজারার হয় ঠিক আছে বৈরাগী স্পাই হয় প্লাস রয়্যাল মেসেঞ্জার ঠিক আছে এই রয়্যাল যেহেতু স্পাই হয় গতিকে ইফালে ইফালে যাবই লাগিব গতিকে তাক রয়্যাল মেসেঞ্জার বনাই দিছে ঠিক আছে বৈরাগীজন মানে স্পাই প্লাস রয়্যাল মেসেঞ্জার খাউনজন হল টু মেইনটেইন দ্য ফিনারেলস রিচুয়েলস অফ দ্য ডেড কিংস ওকে মানে মৃত্যু হলে তেওঁলোকৰ যিখিনি দায়িত্ব হ'ব সেইখিনি খাউনক দিছে মানে ঠিক আছে নেক্সট দলৈ দলৈজন হল জ্যোতিষ বা মানে এষ্ট্ৰলজাৰ নিচিনা মানে ঠিক আছে এইকেইটা ইম্পৰ্টেণ্ট হয় তেওঁলোকৰ মানে খেলকেইটাৰ ৰেচপনচিবিলিটি কি আছিলে কাকতি ট্ৰেজাৰী অফিচাৰ কটকী ৰয়েল মেছেঞ্জাৰ বৈৰাগী স্পাই প্লাছ ৰয়েল মেছেঞ্জাৰ খাউণ্ড টু মেইনটেইন দ্য ফিনাৰেলছ ৰিচুৱেলছ অফ দ্য ডেড কিংছ দেন দলৈটো হ'ল জ্যোতিষ হৈ গ'ল নেক্সট ইম্পৰ্টেণ্ট পইণ্ট মই যিটো কৈছিলোঁ মাত্ৰ এই লাই আৰু লেচাই এই গদাপাণী দুটা ল'ৰা গদাপাণী আৰু জয়মতী দুজন পুত্ৰ লাই আৰু লেচাই লাইয়ে ৰুদ্ৰসিংহ হৈ পেলাই ৰজাৰ পদ ল'লে কিন্তু লেচাই মানে কি কৰিলে কিছুমান কুচক্ৰান্ত কৰিছিলে নিজৰ ককায়েকৰ এগেইনষ্টত মানে ৰুদ্ৰসিংহৰ এগেইনষ্টত ঠিক আছে আৰু সেই কুচক্ৰান্তত ধৰা পৰাৰ কাৰণে ৰুদ্ৰসিংহই লেচাইক মানে চকু পঢ়াই পেলাই বেলেগলৈ পঠাই দিলে নামৰূপ নে ক'বালৈ পঠাই দিলে ঠিক আছে তো এতিয়া মানে পিছত তেখেতে বহুতখিনি তেখেতৰ কণ্ট্ৰিবিউচন বহুত হয় আমি জানো ৰুদ্ৰসিংহৰ কণ্ট্ৰিবিউচন বহুত তেখেতৰ মানে ৰাজত্বকালটো আমি সঁচাকৈ মানে লেখত ল'বলগীয়া আছিলে তেওঁ কিন্তু পিছত অনুভৱ কৰিছিলে যে মানে নিজৰ মানে ভাই ককাইৰ মানে ৰোলটো কিমান ডাঙৰ মানে বিশ্বাসৰ ফালৰ পৰা ঠিক আছে তো সেইকাৰণে লাষ্টত মানে নিজে অনুভৱ কৰিলে আৰু অনুভৱ কৰি পেলাই নিজৰ পাঁচজন পুত্ৰ আছিলে ৰুদ্ৰসিংহৰ পাঁচজন পুত্ৰ আৰু তেওঁ ঠিক মৃত্যুৰ আগে আগে তেওঁ পাঁচজন পুত্ৰক ক'লে যে মানে তোমালোকৰ মাজত থকা মানে মিলটো বহুত দৰকাৰী গতিকে পাঁচজন বহুত মিলা প্ৰীতিকে চলিবা আৰু প্ৰত্যেকজনেই ইজনৰ পিছত সিজনকে ৰজা হ'বা ঠিক আছে মেইনলি এই বস্তুটোৱে কিন্তু এই বস্তুখিনিৰ কিন্তু এফেক্ট আহিছে মানে লেচাইৰ পৰা ঠিক আছে লেচাই যদিও তেওঁক মানে অলপ বিশ্বাসঘাতকতা কৰিছিলে কিন্তু যিমানে যি নহওক পিছত মানে অনুভৱ কৰিছিলে যে এজন বিশ্বাসী ভাতৃ মানে কিমান ডাঙৰ এটা ৰোল থাকে পিছত গতিকে তেওঁ বিচাৰিছিলে যে তেওঁ পাঁচজন পুত্ৰ ৰুদ্ৰসিংহৰ পাঁচজন পুত্ৰ আছিলে শিৱসিংহ এক নম্বৰ দুই নম্বৰ প্ৰমত্ত সিংহ তিনি নম্বৰ হ'ল বৰজনা গোহাঁই বৰজনা গোহাঁই বা মোহন মালা দেৱ গোহাঁই নেক্সট ৰাজেশ্বৰ সিংহ নেক্সট লক্ষ্মী সিংহ ঠিক আছে তাৰে ভিতৰত মই এই যিকেইটা হাইলাইট কৰি থৈছোঁ সেই চাৰিজনহে চাৰিজন পুত্ৰহে ৰজা হ'ল বাৰু এই তিনি নম্বৰ পুত্ৰজনক মানে বসন্তৰ দাগ থকাৰ কাৰণে ৰজা হ'ব নিদিলে তেওঁ ঠিক আছে মানে ৰজা হোৱাৰ মানে বহুত ক্ৰাইটেৰিয়া আছিলে তেতিয়া মানে একো গাত দাগ দুখ থাকিব নোৱাৰিব বসন্তৰ দাগ থকাৰ কাৰণে তেওঁ ৰজা হ'ব নিদিলে ঠিক আছে তো এই ৰুদ্ৰসিংহই বিচাৰিলে যে শিৱসিংহ প্ৰমত্ত সিংহ বৰজনা গোহাঁই ৰাজেশ্বৰ সিংহ আৰু লক্ষ্মী সিংহ যেন প্ৰত্যেকজনে মিলি পেলাই থাকে আৰু প্ৰত্যেকজনেই ইজনৰ পিছত সিজনকে ৰজা হয় ঠিক আছে তেনেকেই তেওঁলোকে দেউতাকৰ কথাটো মানি চলিলে প্ৰথম প্ৰথম শিৱসিংহ ৰজা হ'ল নেক্সট প্ৰমত্ত সিংহ হ'ল নেক্সট ৰাজেশ্বৰ সিংহ হ'ল নেক্সট লক্ষ্মী সিংহ হ'ল ঠিক আছে এইখিনি সময় মানে আমাৰ যিটো আহোম বুৰঞ্জীত বহুত লেখত ল'বলগীয়া আৰু উল্লেখযোগ্য সময় কিহৰ কাৰণে হয় এবাৰ চাওঁ মেইনলি তাৰ আগলৈকে আমি পাৰ্ট 3 পালোঁ বহুত ডাঙৰ ডাঙৰ যুদ্ধ হৈ গ'ল মিৰ জুমলাৰ আক্ৰমণ আলাবৈ ৰণ শৰাইঘাটৰ ৰণ তাৰপিছত ইটাখলি ৰণ এই ইটাখলি ৰণটো হৈছিলে গদাপাণীৰ সময়ত আৰু সেইখন হৈছে মোগল আৰু আহোমৰ শেষৰ ৰণ ঠিক আছে তো ইয়াৰ পিছতে যিহেতু ৰাজ্যত যিহেতু যুদ্ধ বিগ্ৰহ কমি গৈছে
যুদ্ধ বিগ্রহ কমা মানে কি? শান্তি আহে, শান্তি আহিলেই প্রগতি আহে, ঠিক আছে? তো সেইকাৰণে এইখিনি সময় বহুত ইম্পর্টেন্ট হয়। যেতিয়া রাজ্যত শান্তি থাকে তেতিয়া প্রগতি থাকে, ঠিক আছে? তো এই এই বস্তুখিনি আরম্ভ হয়েছিল ঠিক গদাধর সিংহর দিনের প্রায়, ঠিক আছে? তো আমি প্রগতিখিনি চালে আমি এনে গম পাম, চা গদাপানি আসলে গদাপানি, পিছত আছে রুদ্রসিংহ, পিছত রুদ্রসিংহর চারিজন পুত্র, এনেকে এটা মানে সিকুয়েন্সত শাসন করেছে। গদাপানির দিনত যিখিনি প্রগতি আসলে দুদরালি বনোয়া হয়েছিল, উমানন্দ দেওয়ালয় বনোয়া হয়েছিল, মাটির জরিপ করা হয়েছিল, হয় মাটির সার্ভেইং করা হয়েছিল। নেক্সট রুদ্রসিংহর সময় হয়েছিল রংঘর বনোয়া হয়েছিল, আগর রংঘর, নাম ডাঙর শিলর সাঁকু, বিহুক মর্যাদা প্রদান, জয়দৌল, জয়সাগর পুখুরী, ঠিক আছে? ইয়াতে এই বিহুর লগত মানে কালচার টার্মটো এড করেছো, মানে অকল যে মানে মন্দির সন্দির রাস্তা ঘাট বনালে নহব, আমার সংস্কৃতিও লাগিব, সেইকাৰণে বিহু সংস্কৃতি তেতিয়াৰ আহিলে। তারপরে সেইখিনি সময়ত এই মহ যুঁজ, কুকুরা যুঁজ, সেইবিলাক তেনেকুৱা যুঁজবিলাকও হয়েছিল, ঠিক আছে? ঠিক তেনেকে শিবসিংহর দিনত হয়েছিল শিবদৌল, শিবসাগর পুখুরী। তারপরে এখন লিটারেচার ফল একটা কন্ট্রিবিউশন আসলে হস্তি বিদ্যার্ণব লিখা হয়েছিল। এই হস্তি বিদ্যার্ণবর মানে লিখাত আসলে লিখক আসলে সুকুমার বরকাইট, আর ইলাস্ট্রেটর আসলে দিবর আর দোসাই, ঠিক আছে? ঠিক তেনেকে রুদ্রসিংহর সময়ত প্রমত্ত সিংহর সময়ত আসলে রংঘর পুনর্নির্মাণ করা হয়েছিল। রাজেশ্বর সিংহর সময়ত তলাতল ঘর, কারেংঘর, বশিষ্ঠ আশ্রম, নবগ্রহ মন্দির, সেয়া বনোয়া হয়েছিল, ঠিক আছে? কিন্তু একদম লাস্টর যিজন রজা লক্ষ্মী সিংহ, ঠিক আছে, এই লক্ষ্মী সিংহ অল্প দুর্বল আসলে। লক্ষ্মী সিংহর সময়তে অকমান বিসঙ্গতি হয়েছিল, আত্মকন্দল আর বিসঙ্গতি হয়ে পেলায় মুয়ামারিয়া বিদ্রোহর আরম্ভ হয়েছিল, ঠিক আছে? তো এতিয়া আমি এই বস্তুখিনি গম পাইছো যে যিখিনি ডেভেলপমেন্ট হল বা প্রগতি হল তাতে আমার বিশেষ এই রুদ্রসিংহর একটা বহুত ডাঙর রোল আছে, ঠিক আছে? এতিয়া আমি এইখিনি নেক্সট এপিসোডত চাম ভালকে, মেইনলি যিকেইজন মানে রুদ্রসিংহর চারিজন পুত্র, শিবসিংহ, প্রমত্ত সিংহ, রাজেশ্বর সিংহ, লক্ষ্মী সিংহ। তার ভিতর বিশেষ শিবসিংহ এটার কারণে অল্প বেলেগ ধরনে ফেমাস, তেখেতে মানে জ্যোতিষ জ্যোতিষ বহুত বিশ্বাস করেছিল, জ্যোতিষী জ্যোতিষীয়ে যেটো কয় সেইটো মানিছিলে। জ্যোতিষীয়ে তেখেতক কলে যে তোমার ছত্রভঙ্গ যুগ পৰিছে, তুমি এতিয়া এনেকে মানে রজা হয়ে থাকিলে অলপ দিগদার হব, তাতকে তুমি তোমার পত্নীক রজা হব দিয়া, ঠিক আছে? তেতিয়া মানে শিবসিংহর পত্নী তিনি এগারী আসলে, ফুলেশ্বরী বরজা, ফুলেশ্বরী বরজা, অম্বিকা বরজা, সর্বেশ্বরী বরজা, মানে রজা হয়ে পেলায় বরজা নামটো লৈছে পিছত। তেওঁলোকে ইগৰাকীর পিছত সিগৰাকীকে রজা হল, আর তেওঁলোকৰ দিনতো বহুতখিনি তেনেকে গৰিহাগর পুখুরী, শিবদৌল, শিবসাগর পুখুরী, রাজমাও পুখুরী এনেকে বনোৱা হৈছিল। আর এই তিনিগৰাকী রানিয়ে প্রায় 30 বছর কাল রাজত্ব করেছিল, আর মানে এটা কারণে বিখ্যাত, সেই 30 বছর কিন্তু মানে তেনেকে একো যুদ্ধ বিগ্রহ একো হওয়া নাছিল, প্রায় শান্তি মানে, ঠিক আছে? সেইটো কারণে এই তিনিগৰাকী রানী আমার বিখ্যাত, বরজা ফুলেশ্বরী, বরজা অম্বিকা আর বরজা সর্বেশ্বরী, ঠিক আছে? খালি এটা সৰু মাত্র এটা ভুল হল, বরজা ফুলেশ্বরী এটা ভুল হল, মুয়ামারিয়া মহন্ত সকলক মাতি পেলে মানে বলির তেজর ফুটটো দিয়া দি দিছিলে মানে, ঠিক আছে? সেইটো ভুল হওয়ার কারণে মানে মই ইয়াতে লিখিছো মুয়ামারিয়া বিদ্রোহর বীজ রোপণ হয় এইখিনি সময়তে, ঠিক আছে? তারপিছতে বিশেষ প্রমত্ত সংঘ, প্রমত্ত সিংহ বিখ্যাত, মানে বর্তমানের রংঘর বনাইছিলে তেখেতে, আর গুয়াহাটির শুক্রেশ্বর দেওয়ালয় বনাইছিলে তেখেতে, তারপরে গড়গাঁওয়ার সিংহ দুয়ার বনোয়া হয়েছিল, তেনেকে রাজেশ্বর সিংহ বিখ্যাত, বিশেষ বর্তমানের আমি যে কারেংঘর দেখা পাও, গড়গাঁওয়ার কারেংঘর আর রংপুরের তলাতল ঘর তেখেতর দিনতে হয়েছিল। তারপরে লতা কটা রণর কারণে রাজেশ্বর সিংহ বিখ্যাত, লতা কটা রণ তো আমার ইয়ারে রণ নহয়, মণিপুরের রজা জয় সিংহক মানে সহায় করবর কারণে একটা দল পঠাইছিল আমার রাজেশ্বর সিংহয়, আর সেই দলের সহায়ক মানর সৈন্যের হাত সারিছিল, গতি তার কৃতজ্ঞতার ফলস্বরূপে কুরঙ্গ নয়নী মানে রজার জিয়েক
Manipur Rajar Jeko, Rajeshwar Hongole, Hingole, Bialisile. Higase, it Rajeshwar Hingo no Aqueta Ulegigo, Obodan Hol, Bohistasrom Bonaisile, Nobobroho Mondi Bonaisile, Citrasal Mondi, Horogori Devalo Bonaisile. Higase, Hik Teneke, last season Raja, Teketor did not think with any payment, Damar achievement, Teneke Nasile, by contribution Nasile, Teketor all of Durbol Kahon Nasile, Durbol Kahon or Karne. দুৰ্বল এই কীৰ্তিচন্দ বৰবৰুৱাই অকণ সুবিধা লৈছিলে তাৰ পিছতেই মানে মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল আমি এটো সিৰিজত মোৱামৰীয়া বিদ্ৰোহৰ কথা ইমান ডিটেইলছকে আলোচনা নকৰো মই ভাবো যে মোৱামৰীয়া বিদ্ৰোহৰ ওপৰত বেলেগ এটা মানে সেপাৰেটলি এটা বনোৱাটো ভাল হ'ব তো সেইটো কাৰণে মই অলপ পঢ়ি আছো মোৱামৰীয়া বিদ্ৰোহটো ভালকে যাতে ভালকে সকলোকে বুজাব পাৰো মই ঠিক আছে তো এখিনি আছিলে আজিৰ পইণ্ট ইয়াতে আমি যদি চাও এই মই যেটো লাস্টত যেটো মই ইম্পর্টেন্ট ইভেন্টটো মানে সামারাইজ কৰো আমি এই আজি যিখিনি পঢ়িলো তাতে ইম্পর্টেন্ট ইভেন্ট কিন্তু এনেকে রন বা এনেকে নাই একো অকল লটাকটা রন আছিল হেতু সময়ত লটাকটা রন তাকো আমাৰ নিজৰ রন নহয় হেতু মণিপুৰৰ রন আমি জাস্ট হেল্প কৰিছিলোঁ তেওঁলোকক কিন্তু বছৰটো মনত ৰখাটো দৰকাৰী হেতু খুদে কেতিয়াবা 1768 ঠিক আছে 1768 ভালকে চালে মানে 678 তিনটা আছে 678 ঠিক আছে তো এখিনি আছিলে আজিৰ পইণ্ট তো এতিয়া লৈকে আমি টোটেল 18 জন ৰজা প্ৰায় কভাৰ কৰিছো প্ৰথম দুজন ৰজা আছিল সুকাফা সুদানফা ফাফা নেক্সট সুহুংমুং সুক্লেংমুং মুংমুং নেক্সট আছিলে মোৰ ট্ৰিক্সটো আছিলে খছৰা সুটি সুখামফা সুসেনফা সুৰামফা সুটিনফা নেক্সট ধুনামলা লৈ পূজা কৰি নাও লৈ যায় যুদ্ধ কৰিবলৈ শৰাইঘাটৰ ৰণ সুতামলা সুখুংমুং সুনেটফা নেক্সট কলপাত সুলিকফা সুপাতফা নেক্সট সুখ্ৰামফাৰ তেনেকুৱা ট্ৰিক্স নাই সেইকাৰণে সুখ্ৰামফাৰ নামটো মই সুখামফাৰ লগত একেলগে লিখিছোঁ যাতে কাৰোবাৰ আগৰ সেই নামটো মনত থাকে আৰু এই নতুন নামটো মনত থাকে ঠিক আছে খৰ পৰা খুৰা ৰজা আৰু খত ৰকাৰৰ পৰা ৰুদ্ৰ সিংহ ঠিক আছে তো বাকি আমি এতিয়া যিখিনি মানে শিবসিংহ প্ৰমত্ত সিংহ সেইখিনি আমি ট্ৰিক্সখিনি নেক্সট ক্লাছতে নেক্সট এপিছডত ভালকৈ চাম তাৰ উপৰি তেওঁলোকৰ মানে সময়ত যিহেতু বহুত মঠ মন্দিৰ বনোৱা হৈছিলে বহুত পথ এনেকৈ আলি বনোৱা হৈছিলে গতিকে সেইখিনিৰ কাৰণে এটা স্পেচিয়েল এটা চাৰ্ট বনাই ল'ম যাক য'ত মানে আমি ট্ৰিক্স ইউজ কৰি পেলাই সেই মানে কনষ্ট্ৰাকশ্যনখিনি মনত ৰাখিব পাৰোঁ ঠিক আছে তো আজি এখিনিয়ে ডিসকাস কৰিলোঁ যদি উপযোগী বুলি ভাবিছে কমেন্ট কৰিব লাইক এণ্ড ছাবস্ক্রাইব কৰিব থেংক ইউ সো মাছ